আজি এটা আপোনালোকলৈ প্ৰশ্ন যে আমাৰ সমাজত পুথিভঁৰালৰ গুৰুত্ব কিমান আপোনালোকৰ কাৰখানাৰ বৰ্তমান আপোনালোকৰ অভিমত কি কওকচোন আপোনালোকৰ অঞ্চলত এটা পুথিভঁৰাল আছে নে সকল মই মৃদুস্মিতাই মোৰ চেনেল আসামিজ বুকটিউবাৰলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মই ইয়াত অসমৰ বিভিন্ন কিতাপৰ বিষয়ে আলোচনা কৰোঁ যেনে নাটক গল্প উপন্যাস ইত্যাদি আৰু মোৰ চেনেলটোলৈ যদি আজি আপোনালোক প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰাৰ লগে লগে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মই দিয়া প্ৰত্যেকটো ভিডিঅ' আপোনালোকে মই আপলোড কৰাৰ লগে লগে পাই যায় কিতাপ মানে হৈছে জ্ঞানৰ ভঁৰাল আৰু এই কিতাপসমূহ সংৰক্ষণ কৰি থোৱা হয় বিশেষকৈ পুথিভঁৰাল যাক আমি লাইব্ৰেৰী বুলি কওঁ কিন্তু এই লাইব্ৰেৰীবিলাকৰ প্ৰয়োজনীয়তা বা পুথিভঁৰালৰ প্ৰয়োজনীয়তা বৰ্তমান সময়ত কিমান পুথিভঁৰালৰ গুৰুত্ব কি সেই বিষয়ে আপোনালোকৰ লগত মই দুটামান কথা আলোচনা কৰিম বৰ্তমান সময়ত কিন্তু আমি পুথিভঁৰালসমূহ একেবাৰেই দেখিবলৈ নোপোৱাৰ দৰেই বা গাঁৱে ভূঞে বিভিন্ন অঞ্চলত মানুহে শিক্ষাৰ সংস্কাৰ আৰু বিকাশৰ ক্ষেত্ৰত বা জ্ঞানৰ বিভিন্নতম উন্নয়নৰ ক্ষেত্ৰত এটা পুথিভঁৰাল সংস্থাপন কৰে কিন্তু এটা প্ৰশ্ন যে আমি বৰ্তমান সময়ত পুথিভঁৰালসমূহ গাঁৱে গাঁৱে বা চহৰতো দেখিব পাওঁনে আজি আপোনালোকৰ লগত এটা বিশেষ ধৰণৰ কথা আলোচনা কৰিবলৈ মই আপোনালোকৰ ওচৰলৈ আজি ভিডিঅ'টো লৈ আহিছোঁ ভিডিঅ'টোৰ গুৰুত্ব কিমান আপোনালোকে নিজেই মানে চিন্তা কৰিলে বা আপোনালোকে এই বিষয়টো কি ভাবে মোক কিন্তু কমেণ্ট এটা কৰিবলৈ আপোনালোকে নাপাহৰিব তো আজি মই আপোনালোকক ক'ম যে পুথিভঁৰালৰ গুৰুত্বৰ বিষয়ে যে আমি কিবা এটা কথা জানিবলৈ হ'লে বিশেষকৈ আমি নিৰ্ভৰশীল হৈ পৰোঁ এখন কিতাপৰ ওপৰত যিয়েই নহওক আজিকালিৰ দিনত মোবাইলতে যিমানখিনি সহায় নকৰক কিয়নো প্ৰত্যেকটো বস্তু কিন্তু আমি মোবাইলৰ দুনিয়াখনত নাপাওঁ মোবাইলত কি হয় ভাল বেয়া দুয়োটা বস্তুৱে থাকে কিন্তু আমি অকল জ্ঞান বা আমাৰ প্ৰয়োজনীয় যিখিনি তথ্য বা যিখিনি আমি জ্ঞান আহৰণ কৰিব লগা হয় এখন গ্ৰন্থ বা কিতাপেই তাৰ বাবে সৰ্বশ্ৰেষ্ঠ এতিয়া কথাটো হৈছে যে আমাৰ অসমত বৰ্তমান সময়ত পুথিভঁৰালৰ প্ৰয়োজনীয়তা কিমান বা পুথিভঁৰালসমূহ আমি কিমান সংখ্যকভাৱে আমাৰ অঞ্চলসমূহ আমাৰ আমি সমূহত বা আমাৰ ওচৰে পাঁজৰে এনেকুৱা কিছুমান লোকে বসবাস কৰে যিসকল লোকে গ্ৰন্থ অধ্যয়ন কৰি অত্যন্ত ভাল পায় কিন্তু আৰ্থিক অসুবিধা আৰু বিশেষকৈ কিছু অঞ্চলত যিহেতু দোকান বজাৰতো হয়তো কিছুমান কিতাপ উপলব্ধ নহয় আমি সকলোৱে ভালকৈ জানো এটা পুথিভঁৰালত অলপ কিতাপ যেতিয়া মজুত কৰি ৰখা হয় পুৰুষ নাৰী উভয়ে আহি তাত পঢ়া শুনা কৰিব পাৰে কিন্তু যিসকল মানুহে কিনি পেলাই কিতাপ পঢ়াৰ ক্ষমতা নাথাকে বা যিবোৰ শিশু বহুত শিশু এনেকুৱাও থাকে যে ঘৰৰ মানুহৰ অৱস্থা বহুত বেয়া থাকে বা ঘৰৰ মানুহে তেওঁলোকক কিতাপ পঢ়াত কোনো অৰিহণা নোযোগায় কিন্তু তেনে ছাত্ৰ ছাত্ৰীসকলে যেতিয়া এখন গ্ৰন্থ বা আৰ্থিকভাৱে যিসকল সক্ষম নহয় সেইবোৰ ব্যক্তিও যেতিয়া এটা পুথিভঁৰালত আহি পেলাই কিতাপখিনি যেতিয়া পঢ়িব পায় তেতিয়া ভাবকচোন এজন ব্যক্তি বা এখন সমাজৰ কিমানখিনি উন্নয়ন সাধনৰ লগতে জ্ঞানৰ বিকাশৰ ক্ষেত্ৰত এটা পুথিভঁৰালে কিমানখিনি অৰিহণা যোগায় আমি বহুতকেইটা সংগঠন বা বহুতখিনি ব্যৱস্থাত এইবাৰ অসমত বা বৰ্তমান সময়ত আমি অসমত কিতাপ পঢ়া মানুহ ভালেখিনি দেখিবলৈ পাইছোঁ বা জানিছোঁ কিন্তু এইখিনি সময়তে মই আপোনালোকৰ লগত এটা কথা আপোনালোকৰ লগত আলোচনা কৰিব বিচাৰোঁ এইয়ে যে ৰাস্তাত তিনিআলিত ডেকা গাভৰুসকলে একচুৱেলি ডেকাবিলাকে বিশেষকৈ যে আড্ডা মাৰি নাথাকি বা মোবাইলত নাথাকি কিছু সময় দিনটোৰ এঘণ্টা সময় যদি আমি সেই লাইব্ৰেৰীটো স্থাপন কৰি তাত গৈ আমি গৈ অধ্যয়ন কৰোঁ তেতিয়াহ'লে নিশ্চয় জানো মদ ভাং ড্ৰাগছ আদিৰ দৰে যিবোৰ বৰ্তমান সময়ত আমাৰ সমাজৰ কাৰণে কুসংস্কাৰ বা যি ধৰণৰ কু মানে আমাৰ বেয়া নৈতিকতা চলি আছে যিবোৰ বেয়া আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে আমাৰ সমাজৰ বাবে সেইবোৰ জানো নাইকিয়া নহ'ব এটা পুথিভঁৰাল সংস্থাপন কৰাৰ লগে লগে মদ ভাং খাই বা চিগাৰেট খাই তিনিআলি চাৰিআলি আড্ডা মৰাতকৈ যদি আমাৰ ল'ৰা ছোৱালীসকলক আমাৰ মানে পেৰেণ্টছবিলাকে মানে আমাৰ অভিভাৱকবিলাকে যদি আমাক প্ৰথমতে সৰুৰ পৰা গঢ়ি তোলা যায় যে দিনটোৰ এঘণ্টা যেনেকৈ ভাতিবেলা সময়ত খেলিবলৈ দিয়া হয় ল'ৰা ছোৱালী তেনেকৈ যদি নিয়মমতে এঘণ্টা সময় সিহঁতৰ বয়সৰ অনুপাত অনুযায়ী পুথিভঁৰাললৈ গৈ ল'ৰা ছোৱালীসমূহক যদি পুথিৰ যোগান ধৰিব পৰা যায় বা বিশেষকৈ আমাৰ গ্ৰাম্য অঞ্চলৰ যিবোৰ ছাত্ৰ ছাত্ৰীসকল সেইবোৰ ছাত্ৰ ছাত্ৰীক যদি আমি এটা পুথিভঁৰাল স্থাপন কৰি পেলাই দিব পাৰোঁ তেতিয়াহ'লে জানো সুবিধাজনক নহ'বনে কথাটো আৰু বৰ্তমান সময়ত সিদিনাখন যোৰহাটত ঘটি যোৱা ঘটনাৰ উপৰিও অভিনীল আৰু তেনেকৈ ধৰি সিদিনাখনৰ এই ছোৱালীজনীৰ যিটো ঘটনাকাণ্ড ধেমাজিৰ সম্ভৱ ছোৱালীজনী সেইবোৰ যে ঘটনাকাণ্ড বৰ্তমান সময়ত আমাৰ সমাজত হৈ আছে সেয়া যেন আমাৰ নৈতিকতাৰ অভাৱ নহয়
আমি যদি কিতাপৰ জৰিয়তে জ্ঞানবোৰ আহৰণ কৰি পুথিভঁৰাললৈ গৈ তেনেধৰণৰ কিতাপ আচলতে আমাৰ আজিৰ এই সময়ত কিয় এনেকুৱা হৈছে সেই প্ৰশ্নটো যদি আমি আমাৰ সমাজখনক কৰাকৈ প্ৰত্যেকজন মানুহে আমি যদি নিজে নিজক সুধি চাওঁ যে আজিৰ সমাজত আমি নৈতিকতা আধ্যাত্মিকতা বা বিভিন্নখন ক্ষেত্ৰত যিবোৰ ভাল ক্ষেত্ৰ সেইবোৰ ক্ষেত্ৰত পিছপৰি অসমে জঘন্য ঘটনা ধৰ্ষণ নাৰীৰ ওপৰত অত্যাচাৰ এইবোৰ কিহৰ কাৰণে হৈ আছে তাৰ বাবে জানো আমি কোনোবাদিনাখন প্ৰশ্ন কৰিছোঁ ছ'চিয়েল মিডিয়াত আমি প্ৰায়ে কোনোবা মৰিলে আমুক হ'ল তামুক হ'ল আমুকখন ডিষ্ট্ৰিক্টৰ এনেকুৱা হ'ল আমুকত এনেকুৱা হ'ল লাজ পাইছোঁ আজি আমি ক'বলৈ কিন্তু সেইখিনি সময়তে আমি গাঁও অঞ্চল বা চহৰ অঞ্চলৰ লোকসকলে আমাৰ ছাত্ৰ ছাত্ৰী বা আমাৰ সমাজখনক আগুৱাই তুলিবলৈ আমি জানো অকণমান জ্ঞান দিবলৈ চেষ্টা কৰিছোঁ কাৰোবাক কেতিয়াবা জানো কাৰোবাক উৎসাহী কৰি তুলিবলৈ চেষ্টা কৰিছোঁ যে তোমালোকে পঢ়া বা আমি অনুভৱ কৰিছোঁনে কোনোবা দিনাখন যে এইবোৰ ঘটনাৰ মূলতে আমাৰ আজিৰ এই সমাজ ব্যৱস্থাপনাৰে জড়িত বা সেয়ে জগৰীয়া আমি ভাবিছোঁনে আমাৰ যি জ্ঞানবোৰ আজি আধৰুৱা হৈ আছে বুলি পুথিভঁৰালসমূহ মানুহৰ জীৱনৰ এক আৱশ্যকীয় অংগ হৈ পৰিছে বৰ্তমান সময়ত আৰু আমি বহুতেও আজিকালিৰ দিনত সামূহিকভাৱে এটা লাইব্ৰেৰী মানুহৰ ঘৰত দেখোঁ কিন্তু সেইটো এটা ব্যক্তিগত স্বাৰ্থতহে আজি ময়ো ক'ম যে মোৰ পিছফালে যিটো লাইব্ৰেৰী নহয় যিডাল বুক শ্বেল্ফ আছে এই বুক শ্বেল্ফডাল কিন্তু মোক সদায় মোৰ নিজৰ কাৰণেহে কেতিয়াও হয় মোক বিচাৰিলে মানুহক মই দিওঁ নিদিয়া নহয় কিন্তু সামূহিকভাৱে কিতাপ ভাল পোৱা মানুহবোৰে কিন্তু কিতাপবোৰ দিবলৈ বেয়া পায় ইয়াৰে বহুত কাৰণ আছে যে কিছুমানে নি পেলাই ঘূৰাই নিদিয়ে বহুতে কেতিয়াবা ফালি চিলি উভতাই দিয়ে কিয়নো কিতাপ পঢ়া মানুহৰ বাবে কিন্তু কিতাপখন সদায় বহুত প্ৰিয় হৈ থাকে তো সেইবোৰ ক্ষেত্ৰত মানুহে বেয়া পায় কিন্তু আমাৰ বৰ্তমান সময়ত আমি স্কুল কলেজবিলাকতো লাইব্ৰেৰী এটা দেখোঁ প্ৰায় যিবোৰ মই লাইব্ৰেৰী দেখিছোঁ বা কিবা দেখিছোঁ সেইবোৰত বাহিৰা কিতাপৰ সংখ্যা খুব কম থাকে বিশেষকৈ কলেজ বা স্কুলৰ যিবোৰ লাইব্ৰেৰী হয় আজিৰ দিনত আমি বাটে পথে এটা লাইব্ৰেৰী ধুনীয়াকৈ সংস্থাপন কৰা দেখা পাওঁ কিন্তু তাৰ প্ৰতি আমি কিমান সজাগ বা কিমান সজাগতা আমি অৱলম্বন কৰিছোঁ সেই বিষয়ে কিন্তু মোৰ ক'বলৈ অলপ কঠিন হয় যে মানুহবোৰে জানো গৈ পেলাই সেই লাইব্ৰেৰীটোলৈ গৈ কিতাপ পঢ়িছে বা কিতাপ আনিছে কিমানখিনি আমাৰ প্ৰয়োজনীয় কিতাপ যুগুত কৰা আছে সেই কথা কিন্তু আমি ভালকৈ মানে চিয়'ৰ নহয় যে আমি কথাখিনি ক'ব পাৰিম আৰু প্ৰায়বোৰ লাইব্ৰেৰী দেখোঁ মানে ৰাস্তাৰ কাষতে থাকক বিশেষকৈ আমাৰ অসমত বা কোনোবাই নতুনকৈ ছাত্ৰ সমাজ বা কোনোবাই খুলিলে কিন্তু প্ৰায় বহুদিন ধৰি কিন্তু তাত তলা মাৰি থোৱাই থাকে সেই তেনে এটা সংস্কৃতি আমি নিজে নিজে গঢ়ি তুলি তোলাটো আমাৰ বাবে কিন্তু খুব প্ৰয়োজনীয় এটা বিষয় আৰু বৰ্তমান সময়ত সেইটো আমাৰ বাবে চৰ্চাৰ বিষয় আৰু সেইটো আমাৰ বাবে অতি গুৰুত্বপূৰ্ণ আমাৰ অঞ্চলৰ যিবোৰ ডাঙৰ ডাঙৰ মানে নেতা বা বহুত বহুত সংস্থাৰ বহুত মানুহ থাকে যিসকলে হয়তো আজি এই ঘটনাবোৰ হোৱাৰ পাছত ৰাজপথলৈ মাতিবলৈ ওলাই গৈছে কিন্তু ইয়াৰ গুৰিটো কি সেই বিষয়ে কিন্তু জানিবই খোজা নাই যে মানুহক কিহৰ কাৰণে এইবোৰ অভাৱ হৈছে বা আজিৰ সমাজখন এনেকেতো নাছিলে আগতেতো মানুহে মানুহ মাৰি দিওঁ বুলি কেতিয়াও মানুহ মৰা নাছিলে আজিৰ দিনত ঘপককৈ কিহৰ কাৰণে হৈছে সেই সমস্যাটোৰ কথা জানো আমাৰ কোনোবাজন প্ৰজন্মই ভাবিছেনে বা কোনোবাই আজিৰ দিনত যে কিতাপখন পঢ়াৰ কিমান গুৰুত্ব সেই বিষয়ে নিজৰ ল'ৰা ছোৱালী বা ওচৰে পাঁজৰে থকা ছাত্ৰ ছাত্ৰীসকলক কেতিয়াবা অৱগত কৰিছেনে নাই কৰা বা যোনেও কৰিছে হয়তো বহুত লোকেই আজি সেই কথাটো তেনেকৈ ক'লেও মানে হাঁহিৰ পাত্ৰ হ'বলগীয়া হয় কাৰণে নোকোৱাকৈ থাকে নিজৰ মাজতে কিতাপবোৰ আবদ্ধ কৰি ৰাখে মই ভাবোঁ কিতাপবোৰ বিলাই দিয়ক মানে তেনেকৈ মই বিলাই দিব দিয়া নাই যে সকলোৰে মাজত পঢ়িবলৈ এটা সজাগতাৰ সৃষ্টি কৰক বা আমাৰ যিসকল নেতা পালি নেতা আছে তেওঁলোকেও নিজৰ নিজৰ গাঁৱত এটা পুথিভঁৰাল সংস্থাপন কৰিবলৈ চেষ্টা কৰকচোন মই ভাবোঁ আমাৰ অসম চৰকাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও যদি এই ক্ষেত্ৰত কিছু মানে অসমলৈ মই ভাবোঁ বহুত সংখ্যক মানুহক চাউল নিদি পেলাই বা বিনামূলীয়া কিছু বস্তুৰ ৰেহাই নিদিয়াতকৈ কিছুমান মানুহক দেই মই সকলোকে ক'ব যোৱা নাই সেই পইচাবোৰ আহৰি কৰি পেলাই যদি আমাৰ কি বুলি কয় অসমত পুথিভঁৰাল গঢ়ি তোলাৰ যদি এটা প্ৰচেষ্টা হাতত লয় কেনেকুৱা হয় সেই বিষয়ে আপোনালোকে জনাবলৈ নাপাহৰিব আৰু ইয়াৰ লগে লগে আপোনালোকৰ ওচৰলৈ কিতাপসমূহ লৈবলৈ মই চেষ্টা কৰি আছোঁ আনি থাকি মোৰো পৰীক্ষা হৈ আছে বেমাৰ হৈ আছে আনিব পৰা নাই ইয়াৰ পিছত ভাল ভাল কিতাপ আপোনালোকে মানে কৈ যোৱা কিতাপৰ বিষয়ে মই আপোনালোকক লৈ আহিবলৈ চেষ্টা কৰিম
তেতিয়া হলে মই মিরুস্মিতা এমৰ চেনেলৰ পৰা বিদায় মাগিছো আজিৰ গভীৰ আৰু গুৰুত্বপূৰ্ণ কথাটো কিন্তু আপোনালোকে পাহৰি না যাব চেষ্টা কৰিব যাতে আপোনালোকৰ অঞ্চলটো এটা পুথিভৰাল গহি তোলা যায় বা কোনোবাই যদি তেনেকে গহি তুলিছে মোক কিন্তু এবাৰ কমেন্ট কৰি তাৰ ফটো এখন দিবলৈ মোৰ ইনষ্টাগ্ৰাম পেজটো হওক বা মোৰ ইনষ্টাগ্ৰামত ফেসবুকত যতে নহওক এখন দি যদি মোক আপোনালোকে উৎসাহিত কৰে মোৰ ভাল লাগিব তেতিয়া হলে মই মিরুস্মিতাই আজি মোৰ চেনেলৰ পৰা বিদায় মাগিছো আপোনালোকক ইমান কথা কৈ পালে আমনি নিদো যে আজি এজনী কিতাপৰ কথা নকৈ ইমান কিয় কথা কৈ আছে বুলি আপোনালোকক ভাবিবলৈ সুযোগ নিদো দেই মই আপোনালোকৰ পৰা বিদায় মাগিছো নমস্কাৰ ধন্যবাদ